विश्वभूषण हजरीका और इंद्रजित गगोई लग हर कहनी तो मानुर मुखे मुखे हुआ उचित ठीक कैसे সিদ্ধান্ত লৈছিলোঁ যে আমি কথাবোৰ কাকো নকওঁ কিন্তু মনটো কিবা এটা ভাল লাগি থকা নাছিল আমাৰ কাৰণে এজন অচিনাকি ল'ৰা বিপদত পৰা নাইতো কিন্তু
বাপেকো গুন্দা পুতেকো গুন্দা যতে ততে অকল কাজিয়াই কৰি ফুৰে। হ্যাঁ তই ঠিক কথা কৈছ। আচ্ছা তার মানে সেবাবে তো রুদ্রর লগত বিয়া হব বিচারা নাই? মই রুদ্রক ভাল পাও। মই কনফিউজ হৈ গৈছোঁ। তই যদি তাক ভালে পাও তেতিয়াহলে প্ৰথম চিনাকিত তই নিচিনাৰ ভাও কিয় জুৰিছিলি? গম নাপাওঁ, সেয়া মোৰ লাজে আছিল নে ভয়ে আছিল, মই তোক কথাবোৰ ক'ব পৰা নাছিলোঁ। I love you. তোমাৰ হাতত এতিয়া দুটাই অপশ্যন আছে। হয় মোৰ লগত বিয়াত বহিবা, নহয় তোমাক ঘৰৰ পৰা উঠাই নিম। তোক দেখুৱা মৰমখিনি সঁচা নাছিল, মিছা আছিল। তেওঁ তোক বিচাৰা নাই, বোৱাৰী কৰিলে বোলে। সি চাগে মোক আৰু কেতিয়াও লগ নকৰে। ভালে হৈছে দে, সি মোক পাহৰি যাবলৈ সহজ হ'ব। বৰষা যেতিয়া নামে, বৰষা যেতিয়া নামে। রুদ্র ঘৰত নাই, রুদ্র থকাত কেতিয়াবা আহিবা। শিয়র আন্টি, আজিলে আহু। হয় লগালগি তো হয়ে থাকিম। আহিছো। আহ মা, পাপা। হ্যাঁ, মোর হহু জিন হলেও হাহুজনী কিন্তু ভাল। ভাল কিন্তু তোর কারণে ভাল নহয়। মানে তোর আর মোর মাজত সেটাই পার্থক্য। মানুষে তোক ছবিখন যেদরে দেখাব খোঁজে তই তাকে বাস্তব বলে ভাবিল, কিন্তু মই ছবিখনের আরর ছবিখন চাব জানো। আছে সংঘাত এতিয়াও বাকি আছে। মানে মানে তোর হব লগা খাহুয়ায় বড় ভাল অভিনয় নকরিলে, ধরা পড়ে গেল। তেও তোক দেখুয়া মরমখিনি সঁচা নাছিল, মিছা আছিল। তেও তোক বিচারা নাই, বুয়ারি করিলে বলে। বাট আই হ্যাভ টু ডু সামথিং। সেইদিনা রুদ্রই ময়ূরী আর মোর বাবে যে করলে
সেয়া মই কেতিয়াও পাহৰিব নোৱাৰো। কিন্তু তাৰ পাছত সকলোৰে মুখত শুনি শুনি এনেকুৱা লাগিল যে ৰুদ্ৰ ভাল মানুহ নহয়। তথাপিও জানো কিয় মোৰ মনে কয় ৰুদ্ৰ বেয়া ল'ৰা নহয়। অন্তৰৰ পৰা সি এজন মৰমীয়াল ল'ৰা, মাথো প্ৰকাশ কৰিব নাজানে। ৰুদ্ৰ পত্নী হ'ব পাৰিলে মই সুখী হ'লোহেঁতেন। কিন্তু মই নোৱাৰোঁ মৌচুমী। আৰে মই বুজি পোৱা নাই, তই ৰুদ্ৰক ভাল পাৱ, ৰুদ্ৰই তোক ভাল পায়, তাৰ মাকে তোক বোৱাৰী বুলি একচেপ্ট কৰে, তেতিয়াহ'লে আপত্তি কিহত? মই তোক সকলোবোৰ কথা খুলি ক'ব নোৱাৰোঁ মৌচুমী, তথাপিও কিছুমান কথা তোক নোকোৱাকৈ থাকিব নোৱাৰিলোঁ। তইতো মোৰ একমাত্ৰ ভাল বান্ধৱী। আৰু শুন, আজি মই তোক যিবোৰ কথা ক'লোঁ ভৱিষ্যতে এইবোৰৰ বিষয়ে আলোচনা নকৰোঁ, সকলোবোৰ কথা পাহৰি যা। মই ৰুদ্ৰক প্ৰয়োজনতকৈ অলপ বেছিয়ে বেয়াকৈ ক'লোঁ, সি চাগে মোক আৰু কেতিয়াও লগ নকৰে। ভালে হৈছে দে, সি মোক পাহৰি যাবলৈ সহজ হ'ব। গানটো ক'ত আছে? মেডাম, গানটো লৈ ওলাই গৈছে। আদি, ৰুদ্ৰ ক'ত গৈছে? নাজানো, মোকো নোকোৱাকৈ গ'ল দেখোন। তাৰ ফোনটো চুইচ অফ। ফোনটো ইয়াতে এৰি থৈ গ'ল। গোবিন্দৰ লগত গৈছে নেকি? নাই নাই, সি অকলে গৈছে। তাৰ গানটো ক'ত আছে? মেডাম, গানটো লৈ ওলাই গৈছে। নাই, বাহিৰলৈ গৈছে এমাহৰ বাবে বিজনেছৰ কামত। জানো সি কি বিজনেছ কৰে? কষ্ট পাই আছো তাৰ লগত বহুত। কোনে দিলে তোক মোৰ ঠিকনা? আগৰ পৰা জানো মই। এবাৰো অহা নাই যে। কি আহিম? তই কেতিয়াবা খবৰ লৈছ? মোৰ ভয় লাগে, মোৰ
আজি কিয় আহিলি? মই প্ৰেম কি বস্তু বুজি পালো। তোৰ ভুল নাছিল, প্ৰেম তেনেকুৱাই। প্ৰেমৰ কাৰণে আমাৰ বিৰুদ্ধে গৈছিলি, আমি বুজি নাপালো। আৰু আশাও নকৰিবি দেউতাই কেতিয়াবা প্ৰেম বুজি পাব বুলি। তই ঘৰলৈ যাব লাগিব, মোৰ বাবে, মাৰ বাবে। তই ইমান সলনি হলি দাদা, ছোৱালীজনীৰ নাম কি? বৰষা। বৰষা, বৰষা যেতিয়া